মহালয়া আৰু দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন আৰু তেনে মুহূৰ্ততে গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজাফলীতে আৰম্ভ হৈছে পূজাৰ উখল মাখল পৰিস্থিতি ইতিমধ্যে পূজাক লৈ যি পূৰ্বৰ সেই উদ্দীপনা পূৰ্বৰ যি সেই উৎসাহ এইবাৰো সমান্তৰালকৈ দেখিবলৈ পোৱা যাব গুৱাহাটী মহানগৰীৰ প্ৰতিখন জনপ্ৰিয় পূজা মণ্ডপত আৰু শেহতীয়াকৈ ইয়াৰ প্ৰস্তুতি আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰীলক্ষী মন্দিৰত আৰু বেলতলা লক্ষী মন্দিৰতো এইবাৰ পূৰ্বৰ দৰে সেই জাক জমকতাৰ মাজেৰে অনুষ্ঠিত হ'ব দুৰ্গা পূজা শুনি আৰু এইবাৰ বাইছ লাখ টকাৰ বাজেটেৰে বেলতলা লক্ষী মন্দিৰৰ প্ৰাংগণত অনুষ্ঠিত হ'ব দুৰ্গা পূজা আৰু ভি চিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত সিং আছে এই মুহূৰ্তত মোৰ লগত আৰু প্ৰভাত সিঙে পোনপটীয়াকৈ কেমেৰাটো ৰাইট চাইডে পেণ্ট কৰি ইয়াৰ প্ৰস্তুতিৰ কিছু পৰিৱেশ এই মুহূৰ্তত দৰ্শকসকলক দেখুৱাব আৰু এইবাৰ ছাপন্ন সংখ্যক এই বেলতলাৰ শ্ৰী শ্ৰীলক্ষী মন্দিৰৰ সাৰ্বজনীন দুৰ্গা উৎসৱ উদযাপন সমিতিয়ে এই মুহূৰ্তত যি আনুষ্ঠানিকভাৱে তেওঁলোকে তথ্য জনাইছে যে হয় পূৰ্বৰ দৰে এইবাৰো কিছু বিশেষ আকৰ্ষণৰ মাজেৰে তেওঁলোকে এইবাৰৰ দুৰ্গা পূজাখনি ইয়াত অনুষ্ঠিত কৰিব আৰু বিশেষকৈ ভক্ত দৰ্শনাৰ্থীৰে ঠাঁহ খাই পৰা এই পূজা মণ্ডপত পূৰ্বৰ দৰে দেখিবলৈ পোৱা যাব এইবাৰো কেইবাটাও বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু কাৰণ এইবাৰ তিনিটাকৈ প্ৰকাণ্ড ইয়াত গণেশৰ মূৰ্তি দেখিবলৈ পোৱা যাব এটা বিশালকাৰ হনুমানৰ মূৰ্তি দেখিবলৈ পোৱা যাব আৰু সেই ধৰণৰ মূৰ্তিৰ মাজতে ভক্তই যেতিয়া আশীষ বিচাৰিব তেতিয়াই কিছু কাৰো যি কাৰিকৰী যি প্ৰযুক্তি থাকে সেই প্ৰযুক্তিৰ সহায়ত ভক্তক দৰ্শনাৰ্থীক আশীষ দিব গণেশ হনুমানে এই মুহূৰ্তত কিছু উদ্যোক্তা আছে এই মুহূৰ্তত মোৰ লগত তেওঁৰ লগৰ পৰা পোনপটীয়াকৈ মই জানিবলৈ চেষ্টা কৰিম কেনেকুৱা আয়োজন কেনেকুৱা চলিছে আয়োজন ভালে চলি আছে নমস্কাৰ দি মই সমূহ অসমবাসী ৰাইজক আমাৰ মৈদাম বেলতা লক্ষীমূৰ্তিৰ দূৰ্গা পূজা সৰ্বদিন ফালৰ পৰা সমূহ দুৰ্গা পূজালৈ এইবাৰ ইলেক্ট্ৰিকেলো কৰা হ'ব আজিকালি মই আপোনাক কৈ দিছো এতিয়া স্ক্ৰিপ্টটো হ'ল আমাৰ স্ক্ৰিপ্টটো লিখিছে অশোক দাসে আজিকালি যেনেকুৱা লৰাবোৰে আপোনাৰ বাইক চলাই স্কুটি চলাই চেইন চুৰ কৰে আৰু আপোনাৰ মানুহৰ বেগ চুৰ কৰে মদ পানী খায় সেইটোৰ ওপৰত মানে এটা স্ক্ৰিপ্ট লিখা গৈছে অশোক দাসে লিখিছে এইটো স্ক্ৰিপ্টটো আৰু সেইটো হনুমানটো যেতিয়া হনুমানটো আশীৰ্বাদ দিব মানুহক ভৰিত চুলে হনুমানজনে মানুহক আশীৰ্বাদ দিব মানে সেইটো কৰিছে কাৰেণ্টত আৰু তিনিটা গণেশ থাকিব তাল বজাব এজনে খোল বজাব আৰু এজনে চিতাৰ বজাব সাংঘাটিক কাৰবাৰ আৰু এই কাৰবাৰৰ মাজত এক প্ৰকাৰ জীপাল হৈ উঠিব আৰু মাজত পোন্ধৰটা দিন পূৰ্ণগতিত চলি আছে আৰু বিগত বছৰতে এইবাৰো আমাৰ পূৰ্ণ গতিত আমাৰ মানে চলি আছে প্ৰস্তুতি বাজেটটো বিশ বাইশ লাখ শুনিছো প্ৰায় বিশ লাখৰ ভিতৰত আমাৰ বাজেট নিৰ্ধাৰিত কৰা হৈছে আৰু কিমান এইটো কৰিব পৰা যায় ইমান আমাৰ বাজেট প্ৰায় বিশ লাখেই থৈ লওক বেলতলা লক্ষী মন্দিৰৰ দুৰ্গা পূজা বুলি ক'লেই কিছু সুকীয়া ইয়াৰ যি পূজাৰ মণ্ডপ থাকে সেয়া খুবেই আটকধুনীয়া আৰু বাহিৰৰ পৰা অহা যিসমূহ ইয়াত নিৰ্মাণ মঠ অৰ্থাৎ যি ৰভা নিৰ্মাণৰ যিসমূহ কাৰ্যসূচী থাকে তেওঁলোকে ইতিমধ্যে আৰম্ভই কৰিছে আৰু ইয়াতে দেখিবলৈ পোৱা যাব বেলতলা লক্ষী মন্দিৰৰ সেই ঐতিহ্যমণ্ডিত পূজাৰ মণ্ডপ আৰু ভিতৰত থাকিব মা দুৰ্গা তাৰ আশে পাশে আমি দেখিবলৈ পাম গণেশ বাবাক কাৰ্তিক লক্ষ্মীক সৰস্বতীক আৰু ঠিক একেই ধৰণৰ এটা পৰিৱেশৰ মাজেৰে এটা আধ্যাত্মিকতাৰ পৰিৱেশ আৰু সেই উপাসনা থলী হিচাপেই এই ঠাই পৰিগণিত হ'ব আৰু প্ৰভাষেঙে ইয়াৰ পৰিৱেশ দেখুৱাইছে আৰু এই ৰাস্তাৰ কিছু মই সেই সিটোপাৰে যদি মই দৰ্শকক দেখুৱাবলৈ সক্ষম হওঁ তেতিয়াহ'লে তাতো কিছু কাম চলি আছে আৰু তাতেই দেখিবলৈ পোৱা যাব বিশেষকৈ আৰু এটা এইবাৰ বেলতলা লক্ষী মন্দিৰ এইবাৰ এটা মতো হাতত লৈছে যে যিধৰণে ৰাজ্যত ভয়াৱহ গতিত বা যিধৰণে এটা ব্যাধিৰূপে যি ধৰ্ষণৰ কাণ্ড সংঘটিত হৈছে সেই ধৰ্ষণৰ বিৰোধিতা কৰি এটা এৱাৰনেছ প্ৰগ্ৰেমৰ জৰিয়তে তেওঁলোকে তাত কিছু উপস্থাপনৰ শৈলী তেওঁলোকে আৰম্ভ কৰিব তিনিটাকৈ গণেশৰ মূৰ্তি পুনৰ কৈছোঁ এটা বিশালকাৰ এটা হনুমানৰ মূৰ্তি কাৰিকৰী কাৰোবাৰৰ মাজেৰে সেই মূৰ্তিসমূহ তাত উপস্থাপন কৰা হ'ব আৰু এইদৰে দেখিছে সা সৰঞ্জাম বৰ্তমান ইয়াত লৈ অহা হৈছে এক প্ৰকাৰ কাঠৰ ভিতৰে ভৰি পৰিছে আৰু এই ধৰণৰ পৰিৱেশৰ মাজেৰে আমিও বাতৰি সম্প্ৰচাৰ কৰিবলৈ আহিছোঁ আৰু আমি একেমুখী যিদৰে দৰ্শকসকলক কৈছোঁ হয় যে পূজা পূজা লাগিছে আৰু সেই পূজা পূজা লগা পৰিৱেশ আপোনালোকৰ গাত উজ্জীৱিত কৰিবলৈ এই বিশেষ সম্প্ৰচাৰ লৈ আহিছোঁ আৰু নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক কেৱল আমি বেলতলাই নহয় মালিগাঁও নাৰেংগী চান্দমাৰী আৰু বিশেষকৈ এইবাৰ দেখিবলৈ পোৱা যাব যে একে আজাদ ৰ'দৰ পাৰত অনুষ্ঠিত হোৱা প্ৰায় সৰু বৰ শত্ৰ ৰাখিখন কিন্তু পূজাত এইবাৰ নাথাকিব সেই পূৰ্বৰ পূজাৰ মাদকতা কাৰণ বিশেষকৈ ফ্লাইঅভাৰ নিৰ্মাণ চলি আছে ৰুক্মিণী গাঁৱতো যি ডাউনটাউনৰ অভাৰব্ৰীজ নিৰ্মাণ কাৰ্য চলি আছে তাৰ বাবেও তাত পূজাৰ যি ম্লান সেয়া এক প্ৰকাৰ ম্লান পৰা পৰিলক্ষিত হ'ব আৰু চানমাৰীতো একেধৰণৰ পূজাৰ কিছু পৰিৱেশৰ ৰং কিছু ম্লান পৰিব গতিকে আমি বেলতলাৰ আমি দুৰ্গা মন্দিৰৰ পৰিৱেশ দেখুৱাইছোঁ লক্ষী মন্দিৰৰ এই প্ৰাংগণতে দুৰ্গা পূজা উদযাপন হ'ব আৰু পুনৰ কৈছোঁ ছাপন্ন সংখ্যক পূজাখনিক লৈ এই মুহূৰ্তত ব্যাপক প্ৰস্তুতি আৰু তাতে কিছু খবৰ আমি গ্ৰাউণ্ডত আহি আমি দৰ্শকসকলক দিবলৈ চেষ্টা কৰিছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ